শ্রী শ্রী মহাশিবরাত্রি উপলক্ষে বাবা লাল দাস নির্বাণ বাবা সোঁৱৰণত শিৱসাগৰ শিখ সমাজৰ দ্বাৰা আয়োজিত সাৰ্বজনীন ভোজ ভাণ্ডাৰ শিৱসাগৰ। প্ৰত্যেক বছৰে এই আমাৰ শিখসকলে সকলোখিনি এয়া ভোজৰ আয়োজন কৰি আছে। তেখেতলোকে প্ৰত্যেক বছৰে এইখিনি দেখিছা দেখুৱাই আছোঁ, বিভিন্ন জেগাৰ পৰা আহি তেখেতলোকে আহাৰ গ্ৰহণ কৰে। আপুনি কওকচোন, শিখ বাবাৰ প্ৰত্যেক বছৰে এইটো আয়োজন কৰি আহিছে, সোতৰ বছৰ হৈছে ন? এতিয়া ৰাতিপুৱা কেইটা বজাৰ পৰা দিয়ে? ৰাতিপুৱা 11:00 পৰা 4টালৈকে আৰু 7টা পৰা 10টালৈকে ৰাতি ৰাতি। হয় হয়, প্ৰত্যেক জেগাৰ পৰা আহে, যিখিনি শিৱৰাত্ৰি চাবলৈ আহে তেওঁলোকে খায় ন? ঠিক আছে, বাৰু মই পৰিৱেশটো দেখুৱাই আছোঁ। এয়া দাইল ভাত, আজি চব্জি দিছে, খাই আছে, এয়া দি আছে। হয় হয়, আপোনালোকে লাগি আছে আৰু পানী বিতৰণ, আপুনিও লাগিছে চাগে। ভোজ ভাণ্ডাৰ কৰি আছে দেই, এইটো পাকঘৰ ন? হয় হয় হয়, ফিল্টাৰ পানী ন? হয় হয়, আপুনি ইয়াৰ কি হয় হয় নেকি? আৰু পইচাবিলাক ক'ৰ পৰা আহে? গোটেই ৰাইজে দান দিয়ে? হয় হয়, আপোনালোকৰ মানে কৃষি ভাণ্ডাৰ বহুত বছৰ পৰা চলি আছে। এয়া দাইল ৱৰ্ল্ডৰ ৰেকৰ্ড ন? অ ভাল ভাল, আপোনাৰ লাগি আছে। চব্জি ন? দাইল আৰু এতিয়াও বহুতখিনি মানুহ আছে, আহি খাই থাকিব, তেখেতলোকক খুৱাই থাকিব সময়ে সময়ে। ধন্যবাদ।